আচ্ছা দেখা মন আসাম হাই কেনেকুৱা লাগিছে নাওত উঠি আজি বহুত ভাল লাগিছে প্ৰথমে নাও তুলুম বুলুম ইয়াতে আহিছে না আজি ফার্স্ট টাইম উঠিছা না না আগৰ পিছে উঠি আছা আগত উঠিছো যেতিয়া মানে বহুত আগত আজি কোনো বিশ বছৰ আগতে নাও উঠা তে বিলত উঠা আমাৰ এজন তো খুইলো খুইলো অৱস্থা হৈ আছে প্ৰথম উঠিছো মানে ভাল লাগিছে বাৰু বাব বৈঠা মা এজন থাকক বাবা ধুনীয়া ধুনীয়া মহু ৰাখিছা হে ওচৰতে কেলকা আপোনাৰ গাঁৱে নে অঁ ঐ তেখেতক কয় ন ঐ এটা জাকে এটা থাকে মানে চিনিয়ে পাইছে বাৰু কিমান দূৰত আছে পানী সিঁচা কামটো বাৰু মই লৈছো এই হেল পালে আহিবা এইফালে লৈ আহিলে মানে ভিডিওটো শ্বেয়াৰ কৰি দিব আৰু এতিয়া আমি গৈ আছোঁ ধুমগৌলীয়া হাল ডাঙৰ মহ চাবলৈ আজি বহুত বছৰ মূৰত উঠিছোঁ দেই নাৱত বহুত বছৰ মূৰত নাৱত উঠিছোঁ আল ধৰণি পালি আহিছিলে ভালে আছে নহয় ভালে হ'লে আজি আপোনাক লগ পালোঁ মই কি আপুনি চোৱাবলৈ হয় এতিয়া নটা বাজিল কথা পঠালে আৰু আহিব ন এই আগৰ টাইমটো লৈ ল'লে অঁ বহুত ঘাঁহ আছে ন এইফালে খালি জেগাডোখৰ দূৰ হৈ যায় আপোনাৰ ঘৰৰ পানী ভাঙিব লাগে যে দা পৰি আছে পূৰা এইকেইটা এইফালে পিছফালে এটা এই হাতখন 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 আছে তাৰমানে হাত ভৰি মেলি পূৰা আৰামত শুই আছে ভাগৰ জীয়াইছে এবাৰ প্ৰথম আৰু কেইতাৰিখ মানে পাতিব মাঘৰ ফাৰ্ষ্টটো মহ পোৱালি ছেকেণ্ডটো গৰু পোৱালি দুটা মানে মাঘৰ 9 তাৰিখ মানে হ'ব চাগে খেল চাই ল'ব লাগিব যদি ক'তো খেল নহয়গৈ তেতিয়া পতা হ'ব ভাল পুৰস্কাৰ দিছে মোবাইল নহ'লে চাব ন মোৰ ডিঙিত
মহৰ মাতটো দিব আৰু মহলৰ ছাউনিটো আৰু বা ভয়ানক ৰূপটো আজি চাওক আপোনালোকে বয়স কিমান মান হলে চাইডত হৈছে ন এই ভলুকা কৰি নাচে মোৰ লগত ধুনীয়া জোহা কিন্তু এইটো আছে আগৰ পৰা ইয়াক এবাৰ নৰুণকে আনিছে ন ঠাণ্ডা একো নাই মানুহৰ মোৰ দেখিলেহে ৰাখিব নোৱাৰি সিহঁতৰ মোৰ দেখিলে যে সিহঁতৰ মোৰ দেখা আজি তিনি তিনিদিন এটা ঘাঁহ হ'ব পাৰে ইয়াৰ মাজতে জোৰা আছিলে হান আছে তাহে মাত বেছি এইটো চোৱাই পেলাই লৈ আহিছে ন যাবহে ঐ ইয়াত চোৱাব ন এই আগৰ ফিল্ডখনত আমি নচাওঁ আমি এল দিয়ে থওঁ এলত থওঁ প্ৰথম দেখিছো বনাম লগত পোৱালি এটা চাওক পোৱালিটো বেছি ভাল লাগিছে নাই ফুলত দিয়া নাই এবাৰ উলিয়াম আৰু নতুন লৈছে ন এইটো নতুন যোৱা কিমান দিন হৈছে যোৱা তোমাৰ যোৱা বছৰ তোমাৰ পোহৰতে আনিছিলোঁ পোহৰতে আনিছে কিন্তু যোৱা বছৰ মানুহৰ চাপ নলগে উলিয়াব পৰা নাই মানুহ দেখিলে মজা মজা কাজিৰঙা অভয়াৰণ্যৰ মাজত প্ৰথম বহি দিছো পোৱালিটো কিন্তু মাতটো বৰ ধুনীয়া দিয়ে দেই এতিয়া নামাৰা হ'লে কি কষ্ট কৰিছে দেই ল'ৰাটোৱে মাকজনী বিক্ৰী কৰি দিলে হা